নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো আছাম জাৰ্ণিজলৈ। চ' ফ্ৰেণ্ডসকল, আহিছে নটিফিকেশ্যন আছাম ষ্টেট বায়'ডাইভাৰ্চিটি বৰ্ড গুৱাহাটীৰ ফালৰ পৰা। চ' কি কি ধৰণৰ পদ মুকলি হৈছে, কেনেধৰণে এপ্লাই কৰিব লাগিব, কি কি এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, দৰমহা কিমান হ'ব, আমি সকলোখিনি কথা এই ভিডিঅ'ত আলোচনা কৰিম। যদি আপোনালোকে ডিটেইল পঢ়িব বিচাৰে বা ডিটেইল এই ভেকেঞ্চিটোৰ বিষয়ে জানিব বিচাৰে, তেতিয়াহ'লে আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনত আমাৰ ৱেবছাইটৰ লিংক পাব, তাতে সকলোখিনি আহি আপোনালোকে পঢ়ি ল'ব পাৰিব। আৰু হেডকোৱাৰ্টাৰত আছে গুৱাহাটীত, আৰু গুৱাহাটীতে সকলোবিলাক পষ্টিং এক্সামিনেশ্যন সকলোবিলাক হ'ব। আৰু পষ্টটোৰ নাম হৈছে ফেলোজ, আৰু ইয়াত টোটেল পদ আছে 10টা। আৰু ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন উল্লেখ কৰিছে তেওঁলোকে, আপুনি কৰা হ'ব লাগিব BSc বা MSc বা আপুনি গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেট কৰা হ'ব লাগিব আপুনি ছায়েন্সত। লগতে আপোনালোকৰ লাগিব PGDCA, অৰ্থাৎ মানে পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন কম্পিউটাৰ আপোনালোকে কৰা হ'ব লাগিব। লগত আপোনালোকৰ থাকিব লাগিব প্ৰফিচিয়েঞ্চি মাইক্ৰ'ছফ্ট এক্সেলত, পেজ মেকাৰ, ডাটাবেজ আপডেট আদিবিলাক ভালদৰে পঢ়া হ'ব লাগিব। আৰু ডিউৰেশ্যন অফ এংগেজমেণ্ট, আপোনালোকৰ এই এংগেজমেণ্টটো হ'ব মাত্ৰ 3 মাহৰ কাৰণে। ইয়াত ডেটটো উল্লেখ কৰিছে কেতিয়াৰ পৰা কেতিয়ালৈ হ'ব। আপোনালোকৰ এংগেজমেণ্টটো 25 অক্টোবৰ 2019 চনৰ আৰু 24 জানুৱাৰী 2020লৈকে। আৰু ইয়াতে ফেলোশ্বিপটো উল্লেখ কৰিছে 15,000 টকাকৈ। আৰু ট্ৰেভেল এক্সপেঞ্চেছৰ কথা উল্লেখ কৰিছে, এটা যদি আপোনালোকৰ ফিল্ড এক্সাৰচাইজত বা ট্ৰেভেল এক্সপেঞ্চেছত আপোনালোকে যিবিলাক খৰচ হৈছিলে সেইবিলাক আপোনালোকৰ ৰিএম্বাৰ্চ কৰা হ'ব বা আপোনালোকৰ তেওঁলোকে কাটিব। আৰু ছিলেকশ্যন প্ৰচেছটো উল্লেখ কৰিছে যে আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ বা পাৰ্চনেল ইণ্টাৰেকশ্যন হ'ব, য'ত হ'ব গুৱাহাটীতে তেওঁলোকৰ বৰ্ডৰ অফিচ আছে তাতে হ'ব। যে হাউ টু এপ্লাই, আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন যে তেওঁলোকে যিটো প্ৰেছক্ৰাইব কৰি দিছে ফৰ্মেট তেওঁলোকৰ ৱেবছাইটত পাই যাব। আৰু এইটো পঠাব লাগিব ইমেইলত, আৰু ইমেইলটো হৈছে ASBBApplications@gmail.com, এইটোলৈকে আপোনালোকে পঠাব লাগিব। আৰু এড্ৰেছটো দিয়া হৈছে যে এই এড্ৰেছটোলৈকে আপোনালোকে পঠাব লাগিব, মেম্বাৰ ছেক্ৰেটেৰী আছাম ষ্টেট বায়'ডাইভাৰ্চিটি বৰ্ড, অৰণ্য ভৱন, পাঞ্জাবাৰী, গুৱাহাটী 37, এইটোলৈকে আপোনালোকে পঠাব লাগিব। আৰু ইয়াতে লাষ্ট ডেটটোৰ কথা উল্লেখ কৰিছে, আপোনালোকে 19 অক্টোবৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব 5টা বজালৈকে, অৰ্থাৎ পিছবেলা 5টালৈকে সন্ধিয়া। আৰু এডভাৰ্টাইজমেণ্ট যদি ডিটেইল চাব বিচাৰে আপোনালোকে ইয়াতে ক্লিক হে কৰিব, ইয়াতে সকলো ডিটেইল আপোনালোকে পঢ়ি ল'ব পাৰিব এডভাৰ্টাইজমেণ্টৰ বিষয়ে।